হেল্ল' বন্ধুসকল, আজি আমি আহিছোঁ লগৰ এটাৰ বাৰ্থডে খাবলৈ। কিয় বাৰ্থডে ৰে? এইটো ৰাজ এওঁৰ বাৰ্থডে, এওঁ আজি 21 বছৰীয়া হ'ল। মই আজি 19 বছৰ বয়সৰ মিছা কথা যে বহুত মই শান্তি পাইছোঁ আজি 19 বছৰ বয়সত দেই। আমি জীৱন চাওঁতে চাওঁতে আজি মই 21 হ'ল। ভাল লাগিছে, বেয়াও লাগিছে, মৃত্যু মুখলৈ গৈ আছোঁ। আমি বাৰ্থডে চেলিব্ৰেশ্যনটো আৰম্ভ কৰিম লাগে। ড্ৰসাগৰ পুখুৰী পাৰ হয়, আপোনালোকে চাব পাৰে। আমি এতিয়া ৰুদ্ৰসিংহ পাৰ্কলৈ গৈ আছোঁ, মানে পাৰ্ক নহয়, এখন ৰেষ্টুৰেণ্ট আছে। বলক আপোনালোকে মুখৰ আগত এইবোৰ দেখিব পাইছে, কিছুমান কেবিন, নিজৰ প্ৰাইভেটকৈ ইয়াত পাৰ্টি বা যিকোনো আয়োজন কৰিব পাৰি। ইয়াত খালী থাকিলে সোমাই দিব লাগে আৰু। জেগা বিচাৰিবলৈ গৈ আছোঁ, পাওঁ নে নাপাওঁ চাওঁ। বলক, জেগা বিচাৰি পাই গ'লোঁ, ইয়াত আমি এতিয়া প্ৰৱেশ কৰিছোঁ। বলক, এই জেগাটো এতিয়া মেনু চাইছে এওঁ। এতিয়া কেকটো আমি ৰেডি কৰিছোঁ, ইয়াত কেকটো চাওক। কেকটো আমি ৰেডি কৰিছোঁ কাটিবলৈ, আমাৰ বুঢ়া মানুহজনে কাটিব। লোৱা হৈছে এয়া আমাৰ বাৰ্থডে বয়। এয়া এই সম্পূৰ্ণ হৈছে আপোনাৰ 20 বছৰ এজনৰ। কেক খোৱা হৈছে, এতিয়া খাই দিয়া। কেক বৰবাদ হৈছে, ইয়াত দেখিছে ধুৱাই দিছে অৱস্থা চাই ল'ব পাৰে ইহঁতৰ বাৰ্থডে বয়। চাই যাব মূলত আমি এতিয়া খামগে খামগে খোৱা বোৱা কি কৰা হয় এতিয়া চামগে এওঁ আৰু মই বাকী নাজানো বাৰু। বলক বৰ্তমান অৱস্থা চব ঠিক হৈ গ'ল বাৰু। আৰু আমি গৈ আছোঁ এতিয়া লাষ্টৰ কেবিনটোলৈ। বলক, কেকটো লৈ গৈ আছোঁ, কেকৰ অৱস্থা এয়া। এতিয়া লৈ আহিছোঁ বেলেগ এটা কেবিনলৈ, এয়া বাৰ্থডে বয়ৰ প্ৰৱেশ। আকৌ তো এতিয়া আমি আকৌ গৈ আছোঁ। বলক, জেগা এটা দেখা হওঁগে এইটো জেগাটো, এই ডোখৰৰ পৰা আহিব পাৰি। এই কেবিনবোৰৰ মুখৰ আগেদি শেষৰ কেবিনটো খোলে, ইয়াতে ডিম্পু দা থাকে যেতিয়া শিৱসাগৰ আহে। এইটোৱে শেষ, আগলৈ গ'লে কিবা পায় চাগে জানো, গম নাপাওঁ বাৰু। আৰু এখন ছেকেণ্ড এণ্ট্ৰি গেট নেকি, শেষলৈ কি আছে চাই আহোঁগৈ বলক এবাৰ। শেষলৈ আন্ধাৰ, কোনো ধৰণৰ মানুহৰ আপোনালোকে আৱাজ নুশুনিব। ইয়াত থাকে আৰু মানুহৰ ঘৰৰ নিচিনা মানুহে থাকিব। এইডোখৰতে শেষ, আমি এতিয়া ঘূৰি যাবলৈ লৈছোঁ। আৰু মোৰ অলপ ভয়ো লাগিছে, কাৰণ কোনো ধৰণৰ আৱাজ নাই ইয়াত, সম্পূৰ্ণ নিজান পৰিৱেশ। সেই মানে আৰু তাতে আন্ধাৰ, আৰু মই অকলে ঘূৰি ফুৰিছোঁ জেগাও দেখাবলৈ। আপোনালোকক লাইক লাইক কমেণ্ট শ্বেয়াৰ যি পাৰে কৰি দিব, আৰু লগতে ছাবস্ক্ৰাইবটো কৰিবলৈ নাপাহৰিব। আমি যাওঁ আমাৰ আগৰ জেগালৈ, য'ত আমি খানা অৰ্ডাৰ কৰি ৱেইট কৰি আছিলোঁ খানা অহালৈ। এইটোতে প্ৰৱেশ কৰিম এতিয়া। সকলোৱে খাই আছে, তাকে তাকে মই এতিয়া খাবলৈ বহিছোঁ, আপোনালোকে বিশ্বাস মন লাগে। তো এইমাত্ৰ আমাৰ খোৱা হৈ গৈছে, সকলোৱে আমি খালোঁ। এইকেইজন চাইডে চাইডে এবাৰ, এজন বাৰ্থডে বয়, এতিয়া এওঁ বিল দিব বাৰু, সেইবোৰ দেখা যাব বাৰু। আমাৰ খোৱা হৈ গ'লে, এতিয়া আমি ব্লগটো ইমানতে শেষ কৰিছোঁ। নেক্সট ব্লগত আকৌ লগ পাম। অৰুণাচললৈ গৈ আছোঁ অতি সোনকালে, আপোনালোকে চাই দিব।